হেল্ল ষ্টুডেণ্টছ, আজি লৈ আহিছোঁ আসাম জাতীয় বিদ্যালয়ৰ ক্লাছ এইটৰ সংগঠিত পাঠ্যক্ৰম অৰ্থাৎ ৰিভাইজ চিলেবাছ, আৰু এইটো হৈছে বছৰীয়া পৰীক্ষা 2020-21 শিক্ষাবৰ্ষৰ। তোমালোকে হেডিঙতে দেখা পাইছা যে অসম জাতীয় বিদ্যালয় নুনমাটি গুৱাহাটী 20। এতিয়া আমি ডিছকাছ কৰিম প্ৰথমতে বিষয় অসমীয়া, অসমীয়া চিলেবাছটো আমি ডিছকাছ কৰি ল'ম। তো প্ৰথমতে আছে যে আপোন পাঠ ক অংশ বাধ্যতামূলক, হিংসা নকৰোঁ কাকো, ভূকেন্দ্ৰ বৰুৱা শিশুৰ বাবে ৰচিত সাহিত্য, তৰুণৰাম ফুকন তেজীমলা পুৰণি অসমৰ চিত্ৰকলা, প্ৰত্যাগত ভূমিকম্পৰ বিষয়ে অধ্যয়ন। এতিয়া বাদ দিছে কি ইয়াৰ পৰা? এইখিনি আছিল আমাৰ আগৰ যিবিলাক পুৰণা চিলেবাছ আছিল এইখিনি আছিলে। এতিয়া বাদ দিয়া অংশ কি কি আছে? প্ৰত্যাগত ভূমিকম্পৰ বিষয়ে অধ্যয়ন, এই দুটা চেপ্টাৰ তোমালোকে পঢ়িব নালাগে। এতিয়া দুই নম্বৰ আহিছে দুটা পাঠত আছিল আমাৰ পুৰণি চিলেবাছত স্বামী বিবেকানন্দ, মহাত্মা গান্ধী, মাদাৰ টেৰেছা। ইয়াত দুটা পাঠত একো বাদ দিব নালাগে, গোটেইখিনিয়ে তোমালোকৰ বছৰীয়া পৰীক্ষাত আহিব। আৰু তাৰপিছত আছে তিনি নম্বৰ পাঠভিত্তিক ব্যাকৰণ, ইয়াতো কোনো বাদ নপৰে, ইয়াত গোটেইখিনি আহিব। ৰচনাও তোমালোকৰ বাদ দিবলগীয়া কথা নাই, গতিকে গোটেইখিনি আহিব। আৰু তাত আহিব আঠ নম্বৰ, এতিয়া আহি গ'ল পাঁচ নম্বৰ প্ৰকল্প পাঠভিত্তিক বিকল্প প্ৰশ্ন, এই গোটেইখিনি আহিব। ছয় নম্বৰ আপোন পাঠৰ খ অংশ বৈকল্পিক, হিতাৰপতি ৰামৰ বচন, লাচিত বৰফুকন, এই গোটেইখিনি আহিব। তাৰপিছত আছে আমাৰ সাত নম্বৰ বাণী মঞ্জুৰী গ অংশ বৈকল্পিক, আবৃত্তি কৰণাই চুলকা, তৰ্কসভা, হিতাশৰণম, বাকভূষণম, ভূষণম, শব্দৰূপ শিশু, অস্মত ধাতুৰূপ কীটপত্ৰয় আৰু পথ। এতিয়া ইয়াত বাদ পৰিব কি? হিতাশৰণম, বাকভূষণম, ভৃষণম, এইকেইটা চেপ্টাৰ তোমালোকৰ বাদ পৰিব। ইয়াৰ পিছৰ চিলেবাছটো হৈছে সমাজ বিজ্ঞানৰ। ইয়াৰ প্ৰথমটো আছে অক্ষাংশ আৰু দ্ৰাঘিমাংশ, এই চেপ্টাৰটো আহিব গোটেইখিনি। দুই নম্বৰ আছে ভূ আন্দোলন, এই চেপ্টাৰটো গোটেইখিনি আহিছে। তাৰপিছত সময় গণনা, স্থানীয় সময়, মান সময় আৰু আন্তৰ্জাতিক তাৰিখ ৰেখা, ইয়াৰো সম্পূৰ্ণ পাঠ বাদ দিয়া হৈছে, মানে কমপ্লিটলি তিনি নম্বৰ চেপ্টাৰটো তোমালোকৰ নাহে। চাৰি নম্বৰ আছে মধ্যযুগৰ অসমৰ অৰ্থনৈতিক অৱস্থা, আহিব সম্পূৰ্ণ পাঠ। পাঁচ নম্বৰ আছে প্ৰাকৃতিক সম্পদ আৰু অসম, সেইটো গোটেইখিনি আহিব। ছয় নম্বৰ মানচিত্ৰ, গোটেইখিনি আহিব। আহোম ৰাজ্যৰ পৰা সাম্ৰাজ্যলৈ, এই কমপ্লিট এইটো চেপ্টাৰ নাহে। ছয় নম্বৰ আছে ভাৰতৰ চমু ভৌগোলিক পৰিচয়, এইটো কমপ্লিটলি এইটো চেপ্টাৰ নাহে। এতিয়াই আছে তোমালোকৰ সম্পূৰ্ণ নম্বৰ 80 প্ৰকল্প পাঠভিত্তিক বিকল্প প্ৰশ্ন 10 মাৰ্ক আৰু সাধাৰণ জ্ঞানৰ 10 মাৰ্ক, আৰু টোটেল হৈছে 100 মাৰ্কছ। এতিয়া আমাৰ নেক্সট আছে চিলেবাছ গণিত। গণিতৰ প্ৰথম চেপ্টাৰটো আছে একক, সাত, সৰল, বীজীয় অভেদ, ইয়াত বাদ দিয়া হোৱা নাই ইয়াৰ পৰা। তাৰপিছত দুই নম্বৰ আছে একক 8, বহুপদৰ উৎপাদক আৰু বৰ্গমূল, ইয়াতো কোনো চেপ্টাৰ বাদ দিয়া হোৱা নাই। একক 10, ইয়াত আছে চতুৰ্ভুজ অংকন, ইয়াতো বাদ দিয়া নাই, চেপ্টাৰ গোটেইটো আহিব। এতিয়া তাৰপিছত চাৰি নম্বৰ আছে একক 11, মিশ্ৰ গোট, এতিয়া ইয়াত মন কৰিবলগীয়া যে এই অনুশীলনীটো কি হ'ব, 11B-ৰ প্ৰশ্ন আৰু 16ৰ পৰা 23লৈ ইয়াত বাদ দিয়া হৈছে, মানে এইখিনি তোমালোকৰ নাহে। এতিয়া পাঁচ নম্বৰত আছে একক 12, সমতল ক্ষেত্ৰত কালি, ইয়াত অনুশীলন 12F-ৰ প্ৰশ্ন আৰু 14ৰ পৰা 20লৈ ইয়াত নাহে। ছয় নম্বৰত আছে একক 13, পৃষ্ঠকালি আৰু আয়তন, আয়তীয় ঘনক আৰু ঘনকৰ পৃষ্ঠকালি আৰু আয়তন লাগিব, ইয়াত কৈছে পৃষ্ঠানং 225ৰ পৰা 236লৈ তোমালোকৰ ইয়াত নালাগে। তাৰপিছত আছে সাত নম্বৰ একক 15, সম্ভাৱিতা, ইয়াত কৈছে এই চেপ্টাৰটো নাই, মানে ইয়াৰ পৰা কাটা নাই, গোটেই চেপ্টাৰটোৱে লাগিব। এতিয়া আছে আমাৰ চিলেবাছ বিজ্ঞানৰ। বিজ্ঞানৰ প্ৰথম চেপ্টাৰটো দিছে যে 14:4 জীৱৰ প্ৰজনন, এতিয়া ইয়াৰ পৰা কি কি বাদ পৰিছে? উদ্ভিদৰ নিষেচন, প্ৰাণীৰ প্ৰজনন, বাহ্যিক আৰু অভ্যন্তৰীণ নিষেচন, এইখিনি বাদ পৰিব। দুই নম্বৰ চেপ্টাৰ আছে 6, কাৰ্বন আৰু ইয়াৰ যৌগিকবোৰ, ইয়াত তোমালোকে চাবা 6.03 আৰু 6.07 এই দুটা তোমালোকক নালাগে। তিনি নম্বৰ আছে 8, গতি আৰু বল, গতি আৰু বলৰ তোমালোকৰ 8.3, তোমালোকে চেপ্টাৰ পঢ়ি যাওঁতে চাবা তোমালোকে তাত পইণ্ট ৱাইজ কিছুমান টপিক দিয়া হৈ আছে, সেই টপিকখিনি তোমালোকৰ দৰকাৰ নাই, যেনেকৈ 8.3 তোমালোকৰ দৰকাৰ নাই। তাৰপিছত আছে 4 নম্বৰ 11, পৰমাণুৰ গঠন, এতিয়া পৰমাণু গঠনত কি কি নালাগিব এইখিনি চাই লওক। পাৰমাণৱিক সংখ্যা নালাগে, ভৰৰ সংখ্যা নালাগে,
আইসোপট নালাগে, পারমাণবিক ভর তোমালোকক নালাগে। ইয়ার পিছত আছে অধ্যায় বারো বিদ্যুৎ, ইয়াত কি কি নালাগে বলে কৈছে, বারো দশমিক এক চারি নালাগে, এক চারির পৰা বারো দশমিক এক আঠলৈ ইয়াত তোমালোকৰ চ্যাপ্টাৰৰ ওপৰত নালাগে, এইখিনি পইণ্ট নালাগে তোমাক। পিছত আছে ছয় নম্বৰ অধ্যায় শুল্ল, খাদ্য উৎপাদন আৰু ব্যৱস্থাপন, ইয়াৰ তোমালোকৰ কি বাদ পৰিছে, ষোল্ল দশমিক শূন্য তিনিটো তোমালোকৰ বাদ পৰিছে। এতিয়া সাত নম্বৰ আছে নতুন বৈজ্ঞানিক চিন্তা, নিউটনৰ চিন্তাধাৰা, মহাকৰ্ষণ বিধি লৈ আধুনিক শৰীৰ বিজ্ঞানৰ আৰম্ভণি, নতুন বিকিৰণ আৰু তেজস্ক্ৰিয়তা, বিশ্বজগত সম্পৰ্কে নতুন ধাৰণা, ইয়াত তোমালোকে কি নালাগে, নতুন বিকিৰণ আৰু তেজস্ক্ৰিয়তাটোৰ তোমালোকৰ এইটো নালাগে, এইটো টপিক তোমালোকৰ নালাগে। আমাৰ পিছৰ চিলেবাছটো আছে ইংলিছৰ আৰু ইয়াত দিয়া আছে তোমালোকৰ আগৰ চিলেবাছ অৰ্থাৎ পুৰণা চিলেবাছ মতে কি কি আছিল ইংলিছৰ পাঠ, এইখিনি দিয়া হৈছে প্ৰথমতে যে লেচন কি কি আছিলে, হোম চুইট হোম আছিলে, দ্য স্পিৰিট অফ এডভেঞ্চাৰ, দ্য ব্ৰেক প্ৰেল, ব্ৰেক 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 টু আৰ ইজ হোম হিউমেন, দ্য এৰ' এণ্ড দ্য চং, দ্য এণ্ট এণ্ড দ্য গ্ৰাছ অফাৰ আছিলে। এতিয়া বাদ দিয়া হৈছে কোনখিনি, দ্য এৰ' এণ্ড দ্য চং আৰু দ্য এণ্ট এণ্ড দ্য ক্ৰাছ অফাৰ, এই দুটা চেপ্টাৰ তোমালোকক বাদ পৰিছে। এতিয়া দুই নম্বৰ আছিলে আমাৰ গ্ৰামাৰ, গ্ৰামাৰত আছিলে কোঅৰ্ডিনেটিং এণ্ড ছাবঅৰ্ডিনেট কনজাংচনছ, চিম্পল কম্পাউণ্ড কমপ্লেক্স চেণ্টেঞ্চেছ, নেৰেশ্যন ভইচ চেঞ্জ, চাফিক্স প্ৰিফিক্স, নাউন এডজেক্টিভছ, প্ৰিপজিশ্যন টেন্স। এতিয়া বাদ পৰিব কি কি, কোঅৰ্ডিনেটিং এণ্ড ছাবঅৰ্ডিনেট কনজাংচনখিনি তোমালোকৰ বাদ পৰিব। তিনি নম্বৰ আছিলে ট্ৰান্সলেশ্যন, ট্ৰান্সলেশ্যন তোমালোকৰ আহিবই দহটা। আৰু চাৰি নম্বৰত আছে ফৰ্মেল লেটাৰ, সেইটো তোমালোকৰ আহিব গোটেইখিনি পাঁচ নম্বৰ। পাছত আছে ক্ৰিয়েটিভ ৰাইটিং, ক্ৰিয়েটিভ ৰাইটিং অৰ্থাৎ এছে, সেইখিনি আহিব তোমালোকৰ আঠ নম্বৰ। তাৰপাছত ছিক্স নম্বৰ আছে প্ৰজেক্ট, এল্টাৰনেটিভ টেক্সুৱেল কুৱেশ্যনছ, সেইখিনিও আহিব। তাৰপাছত আছে ডিক্টেশ্যন, সেইখিনিও আহিব পাঁচ নম্বৰ। কম্প্ৰিহেনশ্যন আহিব সাত নম্বৰ, টোটেল আহিব তোমালোকৰ এশ নম্বৰ। আমাৰ পিছৰ চিলেবাছটো আছে হিন্দীৰ, হিন্দীৰ ফাৰ্ষ্ট চেপ্টাৰটো আছে বৃক্ষৰোপণ, সেইটো আহিব গোটেইটো। ভাৰতীয় অন্তৰিক্ষ বৈজ্ঞানিক বিক্ৰম সাৰাভাই, আৰু সেইটো গোটেইটো আহিব। তাৰপিছত আছে বাজ অৰ চাপ, সেইটো গোটেইটো আহিব। তাৰপিছৰ চেপ্টাৰ আছে গৌৰা, সেইটো সম্পূৰ্ণ পাঠ ছোড় গয়া, যে এই গোটেই পাঠটো বাদ দিয়া হৈছে। দোহা মুক্তবলী, সেই গোটেইটো আহিব চেপ্টাৰ। ছয় নম্বৰ আছে মহাভাৰত কি এক সাঞ্জ, সেইটো গোটেইটো চেপ্টাৰ নাহে তোমালোকৰ। চাৰি নম্বৰ আছে ব্যাকৰণ, ছয় মাসিক পৰীক্ষাকে অন্তৰ্গত ব্যাকৰণ পাঠ কি অন্তৰ্গত ব্যাকৰণ সমচৰিত শব্দ, ইয়াৰ পৰা আহি কি কি নাহে এতিয়া, সমাস আৰু বাক্যভেদ তোমালোকৰ নালাগে। আঠ নম্বৰ আছে নিবন্ধ, প্ৰিয় সাহিত্যিক পুস্তকালয় বিজ্ঞানকে দেন, এইকেইটা তোমালোকৰ। আৰু কি কি নাহে বুলি কৈছে, হোলি সমাচাৰ পত্ৰ, এইকেইটা নাহে। তাৰপিছত আছে আমাৰ অনুবাদ, অনুবাদৰ পাঁচ নম্বৰ আহিবই। দহ নম্বৰত আছে প্ৰকল্প, প্ৰকল্প সম্পন্ন না কৰ্ণিবালে পৰীক্ষাৰ্থী কে লিয়ে পাঠ কে অন্তৰ্গত প্ৰশ্ন, যে যিসকলে প্ৰকল্প সম্পূৰ্ণ নকৰে তেওঁলোকক পাঠভিত্তিক প্ৰশ্ন উত্তৰ দিয়া হ'ব, আৰু ইয়াত থাকিব দহ নম্বৰ, আমাৰ টোটেল হয় এশ নম্বৰ। এইখিনি আছিলে আজিৰ ডিছকাছ কৰিবলগীয়া আমাৰ ক্লাছ এইটৰ চিলেবাছ, যোনখন ইতিমধ্যে অসম জাতীয় বিদ্যালয়ৰ পৰা পাব্লিছ কৰা হৈছে। গতিকে এনেধৰণৰ ভিডিঅ' পাই থাকিবলৈ তোমালোকে চেনেলটো ছাবস্ক্ৰাইব কৰিব পাৰা। আজি ভিডিঅ'টো ইয়াতে শেষ কৰিছোঁ, কিপ ৱাচিং, ইউ কেন লাৰ্ণ।